লখিমপুৰত আমচোৰ সংবাদমেল, ছাত্ৰবৃত্তিৰ নামত বৃহৎ কেলেংকাৰীৰ অভিযোগ, উচিত তদন্তৰ দাবী সদৌ অসম সংখ্যালঘু ছাত্ৰ উন্নয়ন চমুকৈ আমচোৰ। আৰু এই কথা সংবাদমেল যোগে সদৰি কৰে লখিমপুৰ জিলাৰ আমচোৱে। উল্লেখযোগ্য যে লখিমপুৰ সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত আবণ্টিত হোৱা লাখ লাখ টকা কিছু দুষ্ট চক্ৰৰ দ্বাৰা আত্মসাত কৰাৰ ভয়ংকৰ অভিযোগ। RTI তথ্যৰ ভিত্তিত পোহৰলৈ আহিল সমগ্ৰ তথ্য। ইয়াৰ লগতে একাংশ গ্ৰাহক সেৱা কেন্দ্ৰ চমুকৈ CSP জড়িত থকাৰ সন্দেহ আমচোৰ। যাৰ পৰিপ্ৰেক্ষিতত আজি লখিমপুৰ জিলাৰ আমচোৱে ছাত্ৰবৃত্তিৰ নামত হোৱা বৃহৎ কেলেংকাৰীৰ উচিত তদন্তৰ দাবীত কৰুণাবাৰীত থকা আমচোৰ মুখ্য কাৰ্যালয়ত এক সংবাদমেল যোগে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তথা লখিমপুৰ জিলাৰ উপায়ুক্তক অনতিপলমে ইয়াৰ উচিত তদন্তৰ দাবী জনোৱাৰ উপৰিও দোষীক কঠোৰ শাস্তি প্ৰদানৰ আহ্বান জনায়। আৰু এই সংবাদমেলত উপস্থিত থাকে লখিমপুৰ জিলাৰ আমচোৰ সভাপতি আমিনুৰ ৰহমান, সম্পাদক বদিউৰ ৰহমানকে ধৰি আমচোৰ কেইবাজনো বিষয়াববীয়া। লখিমপুৰ জিলাত নিয়াৰ এবাউট 2,50,00,000 টকাৰ আবণ্টন চৰকাৰীভাৱে আহিছিলে সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন হিচাপে। দুখীয়া, দৰিদ্ৰ আৰু শ্ৰমিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপ হিচাপে যিখিনি টকা আহিছিলে দেখা গৈছে। এই টকাখিনি একাংশ মধ্যভোগী দালাল আৰু কিছু অসাধু শিক্ষকে মিলি সম্পূৰ্ণ টকাখিনি দুৰ্নীতি কৰি আত্মসাত কৰাৰ পাছত আমি ইতিমধ্যে দেখা পাইছোঁ যে ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ, বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীৰ নাম দেখুওৱা হৈছিলে বা যিসকল ছাত্ৰ ছাত্ৰীৰ নাম বিদ্যালয়ৰ পৰা যোৱা ভেৰিফাই কৰা হৈছিলে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণৰূপে তেখেতসকলৰ সংখ্যালঘু বৃত্তিৰ ধন আদায় হোৱা নাই। ইয়াতে মই আপোনালোকৰ আগত নমুনা হিচাপে কিছু কথা আৰু কিছু তথ্য আপোনালোকৰ আগত দাঙি ধৰিম, যিবিলাক তথ্য আমি RTI যোগে সংগ্ৰহ কৰিছোঁ। ইয়াতে আপোনালোকৰ আগত দেখাইছোঁ এই গোটেইখিনি তথ্যৰ ভিতৰত মুঠ 27-30 বিদ্যালয় আছে আৰু 27-30 বিদ্যালয়ৰ ভিতৰত সৰ্বাধিক বিদ্যালয়তে ব্যাপক ধৰণৰ দুৰ্নীতি হৈছে আৰু এই দুৰ্নীতিসমূহ মাত্ৰ বিদ্যালয় কৰ্তৃপক্ষই জড়িত তেনেকুৱা নহয়, মধ্যভোগী দালাল জড়িত তেনেকুৱাই নহয়, ইয়াত আমাৰ লখিমপুৰ জিলাৰ বাহিৰৰ মানুহো জড়িত আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ একাংশ বিভাগীয় কৰ্মচাৰীও ইয়াত জড়িত থাকিব পাৰে হিচাপে চলোৱা একাংশ দালাল নগাঁৱৰ পৰা লখিমপুৰত আদৰি অনা হৈছিলে আৰু কিছু মধ্যভোগী দালালে আদৰি আনিছিলে। লখিমপুৰ জিলাত সেই নগাঁৱৰ যিসকল দালাল আহিছিলে তেখেতসকলৰ সহযোগত লখিমপুৰত কিছু মধ্যভোগী সৃষ্টি কৰি দিয়া হৈছিলে। মধ্যভোগীসকলে বিদ্যালয়ত গৈ বিদ্যালয়ৰ শিক্ষকৰ লগত, বিদ্যালয় প্ৰধানৰ লগত, কিছুসকলে বিদ্যালয় প্ৰধানৰ লগত মিটিৰেলি কৰিছে আৰু কিছুসকলে কি টেকনিকত কৰিছে সেইটো আমি ক'ব নোৱাৰোঁ, কিন্তু এইটো সঁচা। সকলো শিক্ষকে ইয়াত জড়িত নহয়, সকলো বিদ্যালয়ৰ বিদ্যালয় প্ৰধানে জড়িত নহয়, কিন্তু এনেকুৱা এইটো সঁচা যে বহু বিদ্যালয়ৰ বিদ্যালয় প্ৰধান ইয়াত জড়িত হৈ আছে। কাৰণ বিদ্যালয়ৰ এটা পাছৱৰ্ড থাকে আৰু বিদ্যালয়ৰ এটা কোড নম্বৰ থাকে, বিদ্যালয়ৰ পাছৱৰ্ড আৰু কোড নম্বৰ ব্যৱহাৰ নকৰাকৈ কেতিয়াও দুৰ্নীতি সংগঠিত কৰিব নোৱাৰে আৰু সেই বিদ্যালয়ৰ নামত ধন আবণ্টন কৰি মোকলাই দিব নোৱাৰে। গতিকে বিদ্যালয়ত পিনক'ড আৰু পাছৱৰ্ড যিহেতু বিদ্যালয় প্ৰধানজনৰ একমাত্ৰ দায়িত্ব থাকে, একমাত্ৰ গোপনীয় ATMৰ পাছৱৰ্ড হিচাপে থাকে, গতিকে তেওঁৰ পাছৱৰ্ডটো কেনেকৈ লিক হৈছে তাৰ বাবে দায়ী বিদ্যালয় প্ৰধান। গতিকে আমি এইটোকে ক'ব বিচাৰিছোঁ যে মধ্যভোগী দালালৰ হতুৱাই এই নাওবৈচা সমষ্টিৰ লখিমপুৰ জিলাৰ বিভিন্ন বিদ্যালয়সমূহত বিদ্যালয় প্ৰধানৰ পৰা 4-5 বা 10-20 ল'ৰা ছোৱালীৰ নাম অনা হৈছে। নাম আৰু পাছৱৰ্ডটো অনাৰ পাছত সেই মধ্যভোগীসকলে একাংশ গ্ৰাহক সেৱা কেন্দ্ৰ CSPৰ জৰিয়তে সেই পাছৱৰ্ড আৰু পাছৱৰ্ড আৰু সেই কোড নম্বৰৰ ভিতৰত আৰু কিছু বেলেগ অছাত্ৰ কিছু বৃদ্ধ মানুহৰ নাম সোমাই দি তাতে ব্যাপক ধৰণৰ দুৰ্নীতি সংগঠিত কৰি চৰকাৰী ধন আত্মসাত কৰিছে। আৰু আমি স্পষ্ট কৰি আমি চৰকাৰৰ আইন প্ৰশাসনৰ ওচৰত দাখিল কৰিছিলোঁ আৰু কেন্দ্ৰীয় কমিটিয়ে দাখিল কৰাৰ পাছত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইয়াৰ ওপৰত CID তদন্ত ঘোষণা কৰিছে। আমি লখিমপুৰ জিলাত
এতিয়ালৈকে কোনো ধৰণৰ চি আই ডি অফিচাৰৰ অভিযান ত্বৰান্বিত কৰাৰ কোনো পদক্ষেপ আমি দেখা নাই। হয়তো আহিছে বা প্ৰশাসনে গোপনভাৱে কাম কৰিব পাৰে কৰক, কিন্তু মই জিলা প্ৰশাসনক আপোনালোকৰ আজিৰ এই সংবাদমেলৰ যোগেদি অনুৰোধ জনাইছোঁ, জিলা প্ৰশাসনৰ মুৰব্বী উপায়ুক্ত ডাঙৰীয়া নিজাববীয়াকৈ এটা সঠিক তদন্ত কৰিব লাগে। এই চি এছ পিসমূহৰ যিহেতু বেংকৰ বিষয়টো অকণ গোপনীয়তা, আপুনি আৰু মই গ'লে হয়তো কোনোবা এটা একাউণ্ট নম্বৰ নিদিবও পাৰে, জিলা উপায়ুক্ত মহোদয়ে কি ধৰণে সেই একাউণ্ট নম্বৰখিনি ওলাব পাৰে আৰু একাউণ্ট নম্বৰখিনি ওলাই দিয়াৰ পাছতে জুলুঙাৰ মেকুৰী ওলাই পৰিব, কাৰণ আমাৰ চকুৰ সন্মুখতে ৰাতি ৰাতিয়ে কৰোৰপতি হোৱা মানুহ আছে। গতিকে এই টকাটো মানে ক'ৰ পৰা আহিছে আমি সেইটো ক'বলৈ নাযাওঁ, কিন্তু আমাৰ ছাত্ৰবৃত্তিৰ কেলেংকাৰীৰ পইচা তাত সোমাই আছে নেকি, সেইটো আমাৰ প্ৰশ্ন। সেইকাৰণে যোৱাকালি আমি লখিমপুৰৰ মাননীয় উপায়ুক্ত মহোদয়লৈ এটা স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আৰু সন্মানীয় লখিমপুৰ জিলা তথা নাওবৈ সমষ্টিৰ অতি শ্ৰদ্ধাৰ ৰাইজক আমি আশ্বাসিত কৰিবৰ কাৰণে আৰু গোটেই অসমৰ ৰাইজক জনাবৰ কাৰণে আমাৰ লখিমপুৰ জিলাত ছাত্ৰবৃত্তিৰ ধনৰ ব্যাপক কেলেংকাৰী হৈছে বুলি গোটেই বিষয়টো আপোনালোকৰ যোগেদি গোটেই অসম আৰু ৰাজ্যবাসীৰ আগত জনাবৰ কাৰণে আজিৰ এই সংবাদমেল আয়োজন কৰা হৈছে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আপোনালোকৰ আজিৰ এই সংবাদমেল যোগে অনুৰোধ জনাইছোঁ যে তেখেতে অতি শীঘ্ৰে ঘোষণা কৰা চি আই ডি তদন্ত আমাৰ লখিমপুৰ জিলাতো প্ৰেৰণ কৰিব লাগে আৰু লখিমপুৰ জিলাত যিসকল ৰৌ বৰালি টোপ খাই টোপগিৰি বহি আছে তেখেতসকলক অতি সোনকালে কৰায়ত্ব কৰি আইনৰ দৃষ্টিত কঠোৰতম শাস্তি দিব। লখিমপুৰৰ পৰা আমিনুৰ ৰহমান ৰিপৰ্ট, অসম টুডে।